যাবজ্জীবন কারাদণ্ডৰে দণ্ডিত হল কুখ্যাত নারী সরবরাহকারী। বঙাইগাঁও বিশেষ ন্যায়িক আদালতৰ গুরুত্বপূর্ণ রায়, নারী সরবরাহকারী বাণীকান্ত রায়ের বিরুদ্ধে এই রায়। 2016 চনৰ বঙাইগাঁৱৰ এগৰাকী উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰীক চণ্ডীগড়লৈ পলুৱাই নিয়াৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 57 বছৰীয়া বাণীকান্ত ৰায়ক। ছাত্ৰীগৰাকী নিৰুদ্দেশ হোৱাৰ পিছতেই পৰিয়ালে তৰা এক গোচৰত বঙাইগাঁও আৰক্ষীয়ে ছত্তীশগড়ৰ পৰা গ্ৰেপ্তাৰ কৰিছিল বাণীকান্তক। ইয়াৰ পিছতেই বঙাইগাঁও আদালতত আৰম্ভ হোৱা বিচাৰ প্ৰক্ৰিয়াত বৃহস্পতিবাৰে ৰায় প্ৰদান কৰে বঙাইগাঁও ন্যায়িক আদালতে। ন্যায়াধীশ ইন্দিৰা শৰ্মাৰ বিচাৰপীঠে ভাৰতীয় দণ্ডবিধিৰ আইনৰ 36A-ৰ অধীনত বাণীকান্ত ৰায়ক 7 বছৰ কাৰাদণ্ড আৰু 5,000 টকাৰ জৰিমনা বিহাৰ বিপৰীতে ভাৰতীয় দণ্ডবিধিৰ শিশু সুৰক্ষা আইনৰ ধাৰা 6-ৰ অধীনত যাৱজ্জীৱন কাৰাদণ্ড আৰু 5,000 টকাৰ জৰিমনা বিহে। নারী ব্যবসায়ের লগত জড়িত বাণীকান্ত রায়ক 366A-ৰ অধীনত 7 বছৰ সশ্রম কারাদণ্ড আর 5,000 টকা জরিমানা আর শিশু সুরক্ষা আইনের অধীনত 6 ধারা মতে যাবজ্জীবন কারাদণ্ড সশ্রম কারাদণ্ড আর 5,000 টকা জরিমানা দিয়া হয়েছে। 57 বছরীয় বাণীকান্তই ফেসবুকের জড়িয়ে প্রথমে চিনাকি হয়েছিল যুবতীগার, ইয়ার পিছতেই লৈ গৈছিল চণ্ডীগড়লৈ। কেবল এগারী যুবতীয় নহয়, রাজ্যের বিভিন্ন প্রান্তর যুবতীক এনেদরেই বহিরাজ্যের নারী সরবরাহকারীর হাতত বিক্রি করার অভিযোগ বাণীকান্তর বিরুদ্ধে। বিচার প্রক্রিয়া চলি থাকার মাজতেই বাণীকান্তর জালত ভরি দিয়া বহু কেগারী যুবতীয় সাক্ষ্য প্রদান করে দাবি তুলিছিল বাণীকান্তর শাস্তির। বাণীকান্ত রায়ে দুইজনী ছোৱালীক আৰু লৈ গৈ তাত ৰাখিছিল, কিন্তু সেই দুইজনী ছোৱালী পলাই আহি এতিয়া ঘৰতে আছে। যেতিয়া টিভিত এই ঘটনাটো গম পালে তেওঁলোকে থানালৈ গ'ল আৰু থানাত তেওঁলোকে সাক্ষ্যদান কৰিলে। আমাৰ বিশেষ ন্যায়াধীশ আদালতে এবছৰৰ ভিতৰতে এই কেছটো তদন্তৰ সাক্ষীবাদীলৈ শেষ কৰিছে আৰু কালি এই ঐতিহাসিক ৰায়দান কৰিছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট।